ছাত্রছাত্রীসকলে আলোচনা কৰিবলৈ ওলাইছোঁ শংকৰদেৱ বিনায়কে তেওঁৰ অষ্টম শ্ৰেণীৰ গণিতৰ অধ্যায় 9H-ৰ 8 নম্বৰৰ অংকটো। এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ ইজিকেল 9 আৰু এ বি প্লাছ বি চি প্লাছ চি এ ইজিকেল 8 হ'লে এ প্লাছ বি প্লাছ চিৰ মান নিৰ্ণয় কৰা। ইয়াৰে গোটেইকেইটাই প্লাছত আছে, গতিকে আমি ইয়াক সহজে কৰিব পাৰিম। আহাচোন অংকটো কিদৰে কৰিছোঁ মন দিবা, কথাখিনি উলিয়াই লৈছোঁ। এ 8 নম্বৰ প্ৰশ্ন, প্ৰশ্নটোৰ মূল কথাখিনি উলিয়াই লৈছোঁ। এতিয়া আমি সূত্ৰত প্ৰয়োগ কৰিছোঁ, ইয়াৰে স্কুৱেৰ দিছে। এতিয়া যিটো স্কুৱেৰ দিছে, স্কুৱেৰ ডেটো আমি আগতে পাতিছোঁ, সেই এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ, ইয়াৰ পৰাই এই অংকটো সাজোন হয়। গতিকে এ প্লাছ বি প্লাছ চি, এ প্লাছ বি প্লাছ চি ইয়াত পতা হ'ল, এইকেইটাই ইয়াত হৈছে। যদি ইয়াত চিনবোৰ সালসলনি নিয়ে তেতিয়াহ'লে চিনবোৰ সালসলনি নিয়ে হ'ব। ইয়াতে আৰু গোটেইকেইটা প্লাছ আৰু ইয়াতে প্লাছ দিয়া আছে, গতিকে প্লাছতে পতা হৈছে। ইয়াৰে স্কুৱেৰটো কমন ল'লোঁ, এতিয়া সেই স্কুৱেৰটো মানে দুইটো ইয়াৰ লগত পূৰণ হৈছে, এয়া পাতি দিয়া হৈছে সেইকাৰণে। তাৰপিছত ইহঁতৰ প্ৰত্যেকৰে কাৰ কাৰ মান দিয়া আছে বহাই যাওঁ। ইয়াতে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ মান দিয়া আছে, তাৰমানে ইয়াৰ মান দিয়া আছে, ইয়াৰ মান 9 ইজিকেল এ প্লাছ বি প্লাছ চি মান উলিয়াব লাগে, তাৰমানে ইয়াৰ মান উলিয়াব লাগে, গতিকে ই নামি আহিব। সেটা মাইনাস 2, এ বি প্লাছ বি সি প্লাছ সি এ, এ বি প্লাছ বি সি প্লাছ সি এর মান দিয়া আছে পূরণ 8। এতিয়া এনে 9টো নামি আহিলে আৰু এ প্লাছ বি প্লাছ সি হোল স্কোয়ার নামি আহিছে। এতিয়া 2 আনগুণ 16, 2 8 16, 2 8 16 পাতিলোঁ, মাইনাস 2 নামি আহিলে। এতিয়া আমি সংখ্যাটো আমি সংখ্যাৰ ফালে লৈ আহিম, 9ৰ লগত মাইনাছ 16টো সমান চিন পাৰ হৈ, মাইনাছ 16টো সমান চিন পাৰ হৈ আহিলে প্লাছ 16 হ'ল ইজিকুৱেল 8 + b + c² মাইনাছ 16। 9 16 25, 9 16 25, 9 আৰু 16 যোগ হৈ 25 হ'ল, সমান নামি আহিলে। চৰি, ইয়াতে কাটি দিলে নালাগে। এ প্লাছ বি প্লাছ চি হোল স্কুৱেৰ। এতিয়া ইয়াত স্কুৱেৰ দিয়া আছে, তাৰমানে ইয়াৰ বৰ্গমূল উলিয়াব লাগিব। কেনেকৈ কৰিম বা, ইয়াৰে স্কুৱেৰ দিয়াৰ কাৰণে ইয়াত 25টোত মই 25ত বৰ্গৰ চিনটো দি দিলোঁ, সমান ইয়াৰ পৰা তেতিয়া 2টো উঠি গ'ল, এ প্লাছ বি প্লাছ চি, ইয়াৰ বৰ্গমূল ওলাই গ'ল। এতিয়া 25ৰ বৰ্গমূল পাম 5, 5 + 25 তাৰমানে হ'ল, এতিয়া এ প্লাছ বি প্লাছ চি 25ৰ বৰ্গমূল 5 হ'ল, যাতে এ প্লাছ বি প্লাছ চি বুলি নামি আহিছে। এতেকে এ প্লাছ বি প্লাছ চি ইজিকুৱেল 5, সকলোৱে নিশ্চয় অংকটো বুজি পাইছা। যিসকলে বুজি পোৱাত অসুবিধা পাইছা তেওঁলোকে ভিডিঅ'টো বাৰে বাৰে চাব, আৰু প্ৰথমবাৰৰ বাবে যিসকল মোৰ চেনেললৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আগলৈ এনেধৰণৰ ভিডিঅ'বোৰ তেওঁ পাই থাকিব।